যোৱাকালি দেখা গৈছে যে বীণা গগৈ নামৰ মাতৃগৰাকীক ত্ৰিছ বছৰীয়া মানৱ গগৈয়ে জীৱন্তে জ্বলাই দিলে গোটেই কথাটো হ'ল তাৰপিছত তেখেতক পুলিচে আহি পেলাই যেতিয়া ধৰক নিলে মই ভাবোঁ যে এই মানুহ গগৈ নামৰ কোলাংগাৰটো এই কোলাংগাৰটো জাহাজত জীৱন কাৰাদণ্ডৰে দণ্ডিত হ'ব লাগে আৰু এনে ঘটনা যাতে নহয় তাৰপৰাই প্ৰমাণ হ'ব লাগে জাহাজত জীৱন কাৰাদণ্ডত যেতিয়া হ'ব নহয় বেলেগ এনেকৈ ঘটনা হ'বলৈ নাপায় আৰু এই ঘটনাটোৱে বৰাহেবি অঞ্চলৰ লগতে সমগ্ৰ আমগুৰি অঞ্চলটো আচলতে বদনাম কৰিছে সমগ্ৰ আম আমগুৰি অঞ্চলৰ আমগুৰিবাসীয়ে আজি লজ্জাজনক হ'বলগীয়া হৈছে য'ত আজি মাতৃ দিৱস মাতৃ দিৱসৰ দিনা আজি এনে নিউজ আহিবলৈ হৈছে যে মাতৃক হত্যা কৰা হৈছে এই গোটেই কাৰবাৰটো হৈ আছে এইবিলাক যে পুত্ৰই মাতৃক হত্যা কৰিছে ককাই ভাইৰ মাজত কাজিয়াৰ আগতেও এনে জ্বলন্ত সমস্যা হৈছে আগতেও ইয়াতে এগৰাকী মহিলাক জ্বলাইছে এইবিলাক যে কাৰোবাৰবিলাক হৈছে গোটেইবিলাক অত্যন্ত মদ্যপানৰ বাবে হৈছে অত্যন্ত মদ্যপান ইয়াৰ ওচৰে পাঁজৰে যিবিলাক দোকান আছে প্ৰতিখন দোকানত মদ পায় প্ৰতিখন দোকানত চুলাই পায় প্ৰতিখন দোকানত ইয়াৰ অৰুণাচলী সুৰা পায় আৰু ইয়াৰ গেলামগৈ প্ৰতিখন দোকানত লালিগুড় পায় ডাঙৰ কথাটো হ'ল যে এই চামগীৰ অঞ্চলটো গৌৰীসাগৰ চামগুৰি আমগুৰি হালোৱাটিং আটাইতকৈ ইয়াতে লজ্জাজনক ঘটনাবিলাক ঘটিবলৈ ধৰিছে ডাক্সৰ প্ৰবলন চলিছে অৰুণাচলী মদৰ প্ৰচলন চলিছে লালি গুড়ৰ প্ৰচলন চলিছে অবৈধ চুলাই প্ৰচলন প্ৰচলন চলিছে কিন্তু চৰকাৰখনে এটা সময়ত কৈ থাকে যে মদৰ পৰা ৰাজহ ল'ব লাগে আচলতে চৰকাৰখনে চুলাই গুড়ৰ চুলাইৰ পৰা চুলাইৰ পৰা লালি গুড়ৰ পৰা অৰুণাচলী হুৰাৰ পৰা এই যে ৰাজহ লৈ পেলাই তেওঁলোকে চৰকাৰে চলাব নেকি যে এই গ্ৰাম্য অঞ্চলৰ শেষ হৈ গৈছে গোটেই গ্ৰাম্য অঞ্চলৰ গোটেই নিঃশেষ হৈ গৈছে পুত্ৰ পুত্ৰই মাতৃক হত্যা কৰিছে এনেকৈ ঘটিবলৈ ধৰিছে গোটেই এই কাৰবাৰটো আমগুৰি হালোৱাটিং গৰিহাগ আৰু নামটি এই যিখন আৰক্ষী চকী আছে এই আৰক্ষী চকীখনে কিন্তু আৰু লগতে আবকাৰী বিভাগ এই পাঁচটা বিভাগে এই চাৰিখন আৰক্ষী চকী আৰু আবকাৰী বিভাগে এই লালিগুড় অৰুণাচলী সুৰা আৰু অবৈধ চোলাইৰ ওপৰত কোনো কিন্তু কাম কৰিবলৈকে দেখা নাই তেওঁলোকে কেৱল মাত্ৰ তাৰ পৰা পইচা লৈ পেলাই তেওঁলোকে চকু মুদা কলিৰ ভাও ধৰি আছে আমি দাবী জনাইছোঁ অতি সোনকালে এই চাৰিখন থানাই যে থানাৰ এই প্ৰতিখন দোকানত ৰেড মাৰি তেওঁলোকে চাওক লালিগুড় বন্ধ কৰক অৰুণাচলী সুৰা বন্ধ কৰক অৰুণাচলী সুৰা বেপাৰীৰ লগত মিলাপ্ৰীতি বন্ধ কৰক চুলাই মাফিয়াৰ লগত মিলা প্ৰীতি বন্ধ কৰক আৰু আমি আশাবাদী যে আশাবাদী শিৱসাগৰ যিজন আৰক্ষী অধীক্ষক আছে তেওঁৰ নেতৃত্বত এই কাৰবাৰবিলাক চলক এই যিকেইখন থানা আছে আমি কেতিয়াও বিশ্বাস নকৰোঁ তেওঁলোকে মিলিটো মিলি মি পেলাই এই কাৰবাৰবিলাক চলি আছে আৰু যে আবকাৰী বিভাগ আবকাৰী বিভাগটো কোনোবা কিবা যে অৰ্থ আছে আমি নাভাবোৱেই কেৱল চুলাইৰ পৰা পইচা লোৱা লালি গুড়ৰ পৰা পইচা পইচা সংঘৰ এইবোৰ কাৰবাৰতে তেওঁলোক জড়িত হৈছে আমি দাবী জনাইছোঁ অতি সোনকালে এই অত্যাধিক মদ্যপান মদ্যপান এই মদ্যপান এই অত্যাধিক মদৰ যি পঢ়া প্ৰচলন অবাধ প্ৰচলন চুলাইৰ প্ৰচলন লালি গুড়াৰ প্ৰচলন অৰুণাচলী সুৰাৰ প্ৰচলন এইবিলাক বন্ধ কৰক আৰু এই পুত্ৰই মাতৃক হত্যা কৰাৰ দৰে কাণ্ডো বন্ধ হৈ যাব আজি মাতৃ দিৱস আৰু এই মাতৃ দিৱসৰ দিনাই এটা ভাষাৰে প্ৰকাশ কৰিব নোৱাৰাকৈ আমি দুখ পাইছোঁ যে এজন পশুতুল্য পুত্ৰই নিজৰ মাতৃক জীৱনতে যোৱা নিশা জ্বলাই দিলে আৰু এই অপৰাধৰ বাবে তেখেতৰ পশুতুল্য পুত্ৰক ফাঁচি দিবৰ বাবে প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰু আমাৰ এই এলেকাসমূহত মাদক দ্ৰব্যৰ যি প্ৰচলন তাক ৰোধ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ তেখেতসকলে যাতে চকু মুদি নাথাকে তেখেতসকলে এই অবৈধ ঘাটিসমূহৰ পৰা অবৈধভাৱে টকা ঘটাৰ যিটো চিন্তা কৰি আছে আমাৰ আমগুৰি ৰাইজক আমগুৰি অঞ্চলৰ ৰাইজক আপোনাৰ আন্ধাৰ জগতখনলৈ ঠেলি তেখেতে যি টকাৰ ঘটাৰ ব্যৱস্থা কৰিছে তাক বন্ধ কৰিবলৈ অনুৰোধ জনাইছোঁ লগতে এই দৰিদ্ৰ যিসকল যিবোৰ পৰিয়াল সেই পৰিয়ালসমূহক তেখেতসকলে যাতে গুৰুত্ব দিয়ে তেখেতসকলৰ দৰিদ্ৰতা দূৰ কৰি তেখেতসকল আগুৱাই যাবলৈ যাতে চৰকাৰে কিছুমান পদক্ষেপ লয় তাৰ বাবে অনুৰোধ জনাইছোঁ দেশত একো জুই জ্বলি থকা অৱস্থাত এজন বাইক আৰোহীয়ে মোৰ মানে আমাৰ নামঘৰ পৰিচালনা আজি ভাওনা ৰিহাৰ্চেল কৰি থকা অৱস্থাত তেখেতে গৈ মোক মানে ক'লে সেই তাত একোবাৰ জুই জ্বলি আছে গতিকেলৈ আপুনি এবাৰ চেক কৰি আহক আহি মই ইয়াত দেখিছোঁ মানে তেওঁ পু পুতেকে তাত মানে এডাল লাঠি লৈ জুইকুৰাত লৈ পিনে এগৰাকী সেই তেওঁৰ মাতৃ হ'ব বুলি সম্ভৱ কৰি মই চালোঁ চাই আহি মই তেওঁক একো প্ৰশ্ন নকৰিলোঁ নকৰি আকৌ আহি মই তেওঁক দুনাই প্ৰশ্ন কৰিছোঁ যে মানস এইটো কি কৰিছ তই বোলে মোৰ মাক মাক বোলে মই জ্বলাই দিছোঁ কিয় জ্বলালিলৈ মাক নহয় বোলে মা জ্বলাই দিছোঁ বোলে বোলে তই কিয় কাৰণে জ্বলালি মই জ্বলাই দিছোঁ ইমানেৰে কোৱাৰ পাছত মই আৰু তৰ্ক নকৰি ৰিটাৰ্ণ ঘূৰি মই প্ৰশাসনক খবৰ দিছোঁ কাৰণ কিয় এটা এগৰাকী মাতৃক যেতিয়া নেকি এটা পুত্ৰই ইয়াত জ্বলাই দিছে কাৰণ বিভিন্ন ধৰণৰ ইয়াত মানুহ আছে সেই মানুহখিনিক যাতে নফচক বুলি মই প্ৰশাসনৰ সহযোগত প্ৰশাসনক মই খবৰ দিলোঁ প্ৰশাসন আহিলে প্ৰশাসনৰ স্পটত পাইছে যে প্ৰশাসনে কি সিদ্ধান্ত কৰে প্ৰশাসনে কৰিব এইটো দেখা নাই কিন্তু জুই জ্বলি থকা অৱস্থাত পাইছোঁ পুতেক ওচৰে পুতেক ওচৰতে ৰুই আছে জ্বলাই অসম পূৰ্ণ জ্বলাইলে আপোনালোকে মানস গৌৰে মাকৰ হ'ব পাৰে মদ পানী খাই কৰিছে আৰু দুই ৰাস্তাই অহা যোৱা কৰি থাকোতে দেখেও মাৰপিট কৰা মাকক পৰিস্থিতিটো সেইটোয়ে হ'ব কি লাগিছে মাক বা মাক আৰু পুতেকৰ মাজত সেইটোতো আমি কব নোৱাৰিম মানসিকভাৱে বিকাশগ্ৰস্ত আছে ন মানসিকতা এইবিলাকে একো নাই কিন্তু কৰ্ম কৰি মাক পুতেক দুয়োটাই খাই থাকে আমি দেখাত ঘৰত অকল মাক আৰু পুতে আগতো এনেকে হাই হুলস্থুল কৰি থাকে হাই হুলস্থুল কৰি থাকে কিন্তু আজি মাক মাকক নিজে জ্বলাই দিছে কি কৰিলে কিন্তু জুই কোৱা জ্বলি থকা অৱস্থাতে আমি পাইছো ইভাগে একো আমি গম নাপাওঁ জ্বলি থকা অৱস্থাত দেখিছো দেখি আমি লগালগ প্ৰশাসনক সহযোগ কৰি প্ৰশাসনক মাতি মাতি আনি আৰু প্ৰশাসনে স্পটত পাইছে আৰু পাই লৰাটোক লগে লগে ধৰি প্ৰশাসনে জব্দ কৰিছে